एक गुरुत्वपूर्ण खबर महानगर पान बजार कलन देखा पा गई है रेलवे कलन विध्वंसी अग्निकाण्ड घटना संघटित पांचटा कोई परियाल बासगृह जुई जाह गई है चाकिर पर अग्निकाण्ड हर सन्देह महानगर पान बजार दृश्य या पान बजार रेलवे कलन भयंकर अग्निकाण्ड घटना संघटित पांचटा परियाल बासगृह जाह गई है अग्निकाण्ड और चाकिर पर अग्निकाण्ड सूत्रपात हर सन्देह घटनस्थल बर्तमान उपस्थित आए आम सांबा दीपांकर कलिता दीपांकर कलिता पुने पुने अपनार काखलै आहिछो महानगर पान बजार रेलवे कलन एबार भयंकर अग्निकाण्ड घटना संघटित पांचटा कोई परियाल बासगृह जुई जाह गई है चाकिर पर अग्निकाण्ड सूत्रपात हर सन्देह आपुनि जेतु बर्तमान घटनस्थल आसे शेहतिया आपडेट कि आसे आपनार हातत অহিকা চক আজি দীপাবলীর দিনটিতে এক ভয়ঙ্কর অগ্নিকাণ্ড সংঘটিত হয়েছে মহানগরীর পানবজারের যে কালীবাড়ি রেলওয়ে কলোনির মানে রেলওয়ে কলোনির উপস্থিত আছো কিছু মুহূর্ত পূর্বে এক বিধ্বংসী অগ্নিকাণ্ডত সম্পূর্ণরূপে জুই জাহ গৈছে চারিটা করে পরিয়ালের বাসগৃহ মানে পোনপটীয়াকৈ দেখাবলৈ চেষ্টা করি মূল সতীর্থ অজয় এই মুহূর্তে দেখাব এয়া পানবজার রেলওয়ে কলোনির পরিবেশ আসলে চারিটা করে পরিয়াল একেলগে বসবাস করে আর ঘর আজি হঠাৎ আসলে চাকির জুই সূত্রপাত হয়ে অগ্নিকাণ্ডর সূত্রপাত হয় বলে আমি জানিব পারিছো আর এই মুহূর্তে দেখাইছো এক সম্পূর্ণরূপে এক ধ্বংসস্তূপত পরিণত হয়েছে জুইত সম্পূর্ণরূপে জাহ গৈছে সকল সা সামগ্রী সকল আসবাব আর এপদো সামগ্রী আসলে বাঁচি না থাকিল এই মুহূর্তে আমি দেখাবলৈ চেষ্টা করছো কেনেকৈ জুই কি সময় কেনেকৈ গম না পাও স্যার আমি এটা গম না পাও আমি সাড়ে এগারোটা বাজে কাম করে আসলো এম এম সিত তেতিয়া ফোন গৈছে তেতিয়া মই দৌড় মারি আইছো দেখছো গোটে বস্তু জ্বলিল ফ্রিজ জ্বলি গল ত্রিশ হাজার টিকবি কিনছিল এটাও গল আলমারিও গল বস্তু যিমান আছে পয়সাও জ্বলিছে বিশ হাজার টাকা আছিল এটুও গল মই দেখাবলৈ চেষ্টা কৰিছো এয়া কাপোৰৰ পৰা আচলতে আসবাব পৰ্যন্ত সকলো আচলতে জ্বলি ছাই হৈ গৈছে আৰু কিছু মুহূৰ্তৰ পূৰ্বে অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছিল অগ্নি নিৰ্বাপক বাহিনী ততাতৈয়াকৈ আহি জুই নিৰ্বাপন কৰিবলৈ সক্ষম হৈ যদিও সকলো ইতিমধ্যে শেষ হৈ গৈছে আমি দেখাবলৈ চেষ্টা কৰিছো কেৱল মাত্ৰ ধ্বংসস্তূপত পৰিণত হৈছে এই সমগ্ৰ অঞ্চলটো আৰু যি পানবজাৰ যি ৰেলৱে কলনি আছে কালিবাৰী ৰেলৱে কলনিতে সংঘটিত হৈছে এই ঘটনা আৰু যি দীপাৱলী গতিকে দীপাৱলীৰ দিনটোতে এই অগ্নিকাণ্ডৰ ঘটনা মহানগৰীৰ মাজমজিয়াত সংঘটিত হৈছে আমি দেখাবলৈ চেষ্টা কৰিছোঁ মোৰ সতীৰ্থ অজয় দেখুৱাইছে এতিয়া কিবা যদি বস্তু বয় বস্তু বাচি আছে সেয়া উদ্ধাৰ কৰিবলৈ আচলতে চেষ্টা কৰিছে ইয়াৰ লোকসকলে আমি দেখুৱাবলৈ এই মুহূৰ্তত চেষ্টা কৰিছোঁ ইয়াৰ পানবজাৰৰ পৰিৱেশ আজি দীপাৱলীৰ দিনটোত এক বিধ্বংসী অগ্নিকাণ্ড সংঘটিত হৈছে পানবজাৰৰ ৰেলৱে কলনিত আৰু ৰেলৱে কলনিৰ চাৰিটাকৈ পৰিয়াল থকা বাসগৃহ এটা ইতিমধ্যে সম্পূৰ্ণৰূপে জুইত জাহ গৈছে আৰু এপদো সামগ্ৰী আচলতে বাচি থকা নাই সকলো জ্বলি ছাই হৈ গৈছে ট্ৰাংকৰ ভিতৰত থকা সামগ্ৰী ইতিমধ্যে জ্বলি গৈছে মই দেখুৱাবলৈ চেষ্টা কৰিম ইয়াৰ ট্ৰাংকৰ ভিতৰত থকা সামগ্ৰী আৰু সকলো জ্বলি ছাই হৈ গৈছে আৰু কিছু মুহূৰ্তৰ পূৰ্বে এই ঘটনা সংঘটিত হৈছিল ইতিমধ্যে পানবজাৰ আৰক্ষী লতাশিল আৰক্ষী আহি উপস্থিত হৈ গোটেই সমগ্ৰ পৰিস্থিতি বুজ লৈছে আৰু এই যিটো স্থান যথেষ্ট এক ভিতৰুৱা এলেকা আৰু গতিকে ইয়ালৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহন অহাতো যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছিল তাৰপিছতো কিন্তু অগ্নি নিৰ্বাপক বাহিনীয়ে যথেষ্ট কষ্ট কৰি এই জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় জগদীশ বাজপৰ অৰ্জুন বাজপৰ আৰু ৰোহন বাজপৰ নামৰ তিনিজন লোক ইয়াত তেওঁলোকৰ ইয়াত ঘৰ আছিল আৰু তেওঁলোকৰ এই ঘৰ ইতিমধ্যে জুইত জাহ গৈছে আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এক ধ্বংসস্তূপত পৰিণত হৈছে আজি দীপাৱলীৰ দিনটোতে পানবজাৰৰ এই ৰেলৱে কলনিৰ চাৰিটাকৈ বাসগৃহ ইতিমধ্যে জুইত সকলোখিনি সামগ্ৰী জাহ গৈছে ঘৰৰ আচবাবৰ পৰা ফ্ৰিজলৈকে সকলো ইলেকট্ৰনিক সামগ্ৰীৰ পৰা কাপোৰলৈকে সকলোখিনি আচলতে জুইত জাহ গৈছে এপদো সামগ্ৰী বাচি নাথাকিল বহু নগদ ধনো আচলতে জুইত জাহ গৈছে বুলি পৰিয়ালৰ লোকে কৈছে আমি দেখুৱাবলৈ এই মুহূৰ্তত চেষ্টা কৰিছোঁ কিমান সময় এইটো দহটা মাফিট লাগিছিল হা অঁ চাৰিটা ফেমিলি থাকে চব জ্বলি গৈছে চব চব এটা বস্তু বাচা না আমাৰ জুই কেনেকৈ লাগে কোনো নাছিলে ঘৰত মানে আৰু জুই কেনেকুৱা লাগিল আমিও এইবিলাক গম নাপাওঁ চাকিৰ পৰা জুই লাগিছে অঁ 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 এনেকুৱাই চাকিৰ পৰা এয়া দেখুৱাবলৈ চেষ্টা কৰিছোঁ আচলতে এই মুহূৰ্তত সকলো আচলতে সকলো বাকৰুদ্ধ হৈ পৰিছে কিন্তু ঘৰৰ যি সকলো সা সম্পত্তি আছিলে ধন্যবাদ জ্ঞাপন কৰিছোঁ দীপাংকৰ কলিতা সবিশেষ দেখুওৱাৰ বাবে